মহামানব মহাত্মা গান্ধীর জন্ম জয়ন্তী। Not shocked because there's a very bad picture of the breeders which people need to be aware of. We try to practice that in our organization as well, and today we are really happy to see the response we have got in such a short period of time. People have come up and they have supported the cause, and it's going good till now. Thank you. So hello everyone, so we are very excited and we are very happy for the response that we got for Forever Festival. And so we, as you can see, that we have adopted many dogs, we have rescued many dogs, so they have come up here. And aji juntu eta highlight bili kobo paru, highlight to asle dogs or fashion show. So kisumane kapur pindhi ahise, kisumane nai pindha, never mind, just ami hiotor innocence bahir sabo lage. Aru ami jiman response paiso, ami adoptions or karne thoisu, aru bahut bhal response paiso adoptions or karne logalok loi loise. Aru eta kotha kobo bisaru je ar bahute enekua bisare je breed dogs lage, mok etu breed lage, etu breed indeed breeds to lobo lage. Sobe iman bhal, sobe rastat pori thake kisumane, care nokore. Why so? So ami etu bisaru je sokolue mane sob right to equality boli kotha thake, sob they are so innocent, right? Ami sobe bhabu je street dogs bilagok ami jetia dekho ba bhoy khao ba kamori die enuko eko kotha no hoy, jodi ami hiotok olop morom dio hiote amar logot bahut friendly hobo aru ami hetok adopt koribo lage. So kindly adopt street dogs, mane breed dogs at ke apnalage street dogs adopt koratu bhal bhabo. Thank you. আজি আমাৰ যিহেতু ফৰ ফেষ্টিভেল আছিলে আৰু ইয়াৰ মেইন আমি এটাই বস্তু সবকে এটাই মেছেজ দিব বিচাৰোঁ যে প্লিজ আমাৰ যোনখিনি ষ্ট্ৰীট ডগছ থাকে, আমাৰ যোনখিনি লোকেল ডগছ, তাহাঁতক এডপ্ট কৰক। তাতে মানে ষ্ট্ৰীট ডগ ব্ৰীড ডগছ লোৱাতকৈ, তো সেইটোৱে আমাৰ মেইন মটিভ আছিলে। আৰু আজি আমাৰ বহুত ভাল হৈছে এই ফেষ্টিভেলটো। ইয়াত আমাৰ কিছুমান ইনফৰ্মেটিভ ছেকশ্যন আছে, যোনখিনি চবেই এপ্ৰিচিয়েট কৰিছে। আমাৰ যোনখিনি এনিমেল ৱেলফেয়াৰ পিপলৰ যোনখিনি এক্টিভিটিজ আছে সেইখিনিও কৰা হৈছে। আৰু লগতে আমি উই হেভ কেপ ডগ ফৰ এডপশ্যন, তো আমাৰ বহুত ভাল এটা ৰেছপন্স পাইছোঁ আজি আমি, যিহেতু আমাৰ এডপশ্যনৰ কাৰণে ইণ্ডি ডগছ আছিল আৰু মানুহবোৰে সিহঁতক সঁচাকৈও আঁকোৱালি লৈছে। আৰু বহুত বহুত ধন্যবাদ সেইটো কাৰণে। থেংক ইউ। নমস্কাৰ, মই জাষ্ট এটা বস্তু ক'ব বিচাৰিছোঁ কি যদি আপুনি কিবা ষ্ট্ৰে এনিমেলছ কাৰণে যদি ভাল কৰিব নোৱাৰে, প্লিজ ডু নট হাৰ্ম দেম। চ' এটা সেইটো ৰিকুৱেষ্ট হয়। আৰু ছেকেণ্ডলি, যদি আপুনি পাৰে আপোনাৰ ঘৰৰ বাহিৰত যোনটো ষ্ট্ৰে এনিমেলছ থাকে সিহঁতক ফিড কৰিলে বহুত ভাল। একো নাই, জাষ্ট এটা 10 টকীয়া বিস্কিট পেকেট কিনি কিনি খুৱাই দিলে সিহঁতৰ কাৰণে বহুত আছে। ধন্যবাদ। এনিমেল ৱেলফেয়াৰ পিপুলছৰ আজি ছেকেণ্ড মিট এটা ডিব্ৰুগড়ত এই অৰ্গেনাইজেশ্যনটোৱে কৰিছে। এজ এ ডক্টৰ মই এই অৰ্গেনাইজেশ্যনটোৰ যিমানবিলাক মই কাম কাজ দেখিছোঁ, ৰাস্তাত পৰি থকা ডগেই হওক, এক্সিডেণ্ট হোৱা ডগ হওক বা মেকুৰী হওক, ইভেন জীৱ জন্তু লাৰ্জ এনিমেল, ইভেন আপোনাৰ যোনটো গাই গৰু হওক, ইভেন চৰাই চিৰিকটিৰ পৰা আৰম্ভ কৰি তেওঁলোকে বহু ধৰণৰ তেনেকুৱা জীৱ জন্তু মোৰ ওচৰলৈ ট্ৰিটমেণ্ট কৰিবলৈ লৈ আহে। আৰু মই যিমানখিনি সেইখিনি মোৰ সামৰ্থ্যৰ ভিতৰত মই ট্ৰিটমেণ্ট কৰোঁ, মেক্সিমামে
ভাল পায় বুলিয়ে ক'ম। তাৰ মাজতো অতি ছিভিয়াৰলি ইনজিউৰ্ড ডগবিলাক বা যিবোৰ এনিমেলছ থাকে সেইবিলাকৰ মানে আমি ইমান ধৰকচোন যিখিনি ট্ৰিটমেণ্ট কৰিব পাৰোঁ কিছুমান সামৰ্থ্যৰ ভিতৰত নাথাকে কাৰণে আমি চব কৰিব নোৱাৰোঁগৈ। আৰু এনিৱে কিন্তু অৰ্গেনাইজেশ্যনটোৰ কাম কাজক লৈ ডিব্ৰুগড়বাসীৰ এটা মানে খুব পজিটিভ ধাৰণা এটা আছে আৰু ময়ো তেওঁলোকৰ কাম কাজক সদায় ছাপোৰ্ট কৰোঁ।